নমস্কাৰ। 1 লাখ চাকৰি আৰু বৰ্তমান চৰকাৰখন শীৰ্ষক বিষয়টোৰ ওপৰত মই কিছু আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো চাওক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে এই ভিডিঅ'টোৰ জৰিয়তে সকলোৱে উপকৃত হ'ব পাৰে, সেই 1 লাখ নিবনুৱাৰ জীৱনলৈ এটা পৰিৱৰ্তন আহিব পাৰে। 1 লাখ চাকৰিৰ ভিতৰত ফ্ৰেছ কেণ্ডিডেটে এই চাকৰিটো পাবলৈ সক্ষম হ'বনে, নে পুৱাই পাই থাকি পোৱাজনকে পুনৰ হিচাপৰ অংকৰ মাজত মিলাই 1000জন কেণ্ডিডেটক চাকৰি দিয়াৰ এটা অংক কৰা হ'ব। মই সেই উদ্দেশ্যে এই ভিডিঅ'টো কৰিছোঁ। যিহেতু যথেষ্ট সংখ্যক নিযুক্তি শিক্ষা বিভাগত হোৱাৰ কথা উল্লেখ কৰিছে, মই তাৰ ভিতৰত দুটামান কথা ক'ব বিচাৰিম। যে প্ৰথম কথাটো হৈছে, যোৱা সময়ছোৱাত দেখা গৈছিল যে টেটৰ নিযুক্তিসমূহত আবেদনখন চৰকাৰৰ ফালৰ পৰা ঠিকেই উলিয়াই দিয়া হয়, কিন্তু সেই আবেদনখনত ফ্ৰেছ কেণ্ডিডেটৰ কাৰণে বুলি কোনো ধৰণৰ নীতি নিৰ্দেশনা নাথাকে, যাৰ ফলত কৰ্মৰত হাজাৰ হাজাৰজন কেণ্ডিডেটে সেই আবেদনখনত এপ্লাই কৰাৰ পুনৰ সুযোগ পায়, যাৰ বাবে তেওঁলোকৰ নম্বৰৰ ভিত্তিত বেছি সংখ্যক কেণ্ডিডেটৰে নম্বৰ বেছি, যাৰ বাবে তেওঁলোকে অলৰেডি চাকৰি এটাত কৰ্মৰত হৈ আছে, টেটৰ দৰে পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ঠাইত চাকৰি কৰি আছে। সেই চাকৰিটো কৰি থকা অৱস্থাত পুনৰ যেতিয়া চৰকাৰে আবেদন দিয়ে, তেওঁলোকে পুনৰ সেই আবেদনত এপ্লাই কৰে, আবেদন কৰে, যাৰ বাবে তেওঁলোকৰ নম্বৰ অনুযায়ী, নম্বৰৰ ভিত্তিত তেওঁলোকে সেই আবেদনখনত পুনৰ তালিকাভুক্ত হোৱাৰ সম্ভাৱনা থাকে, কাৰণ বঞ্চিতসকলতকৈ তেওঁলোকৰ নম্বৰ বেছি, যাৰ বাবে তেওঁলোকে পুনৰ সেই লিষ্টত অন্তৰ্ভুক্ত হয়। আৰু সেই অন্তৰ্ভুক্ত হোৱাৰ বিপৰীতে যিসকল কেণ্ডিডেটৰ নম্বৰ কিছু পৰিমাণে কম, তেওঁলোকে পুনৰ বঞ্চিত হৈ গৈ থাকে। সেইটোৱে প্ৰচেছ বৰ্তমানলৈ হৈ আছে। তাহানিৰ পৰা 2012 চনত যিখিনি টেট উত্তীৰ্ণ প্ৰাৰ্থী আছিল, সেই টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ ভিতৰত অধিক সংখ্যক প্ৰাৰ্থীয়ে নম্বৰৰ ভিত্তিত তেওঁলোকে চাকৰি পাই কৰ্মৰত হৈ আছে, অধিক সংখ্যক প্ৰাৰ্থীয়ে চাকৰি কৰি আছে। বহুতেই হয়তো নাজানে, সেই 2012 চনত পাছ কৰা টেটৰ ভিতৰত আজিও 1200 কেণ্ডিডেট চাকৰি নোপোৱাকৈ বঞ্চিত হৈ থাকিবলগীয়া পৰিৱেশ হৈছে। কিন্তু তেওঁলোকৰ হিচাপ কোনে ৰাখিছে? তেওঁলোকৰ মৰ্মবেদনা কোনোবাই বুজিছে জানো? নাই বুজা। সকলোকে কেৱল সুবিধা লাগে। ইয়াৰ পৰা এইটোকে বুজিছোঁ যে 2012 চনত যেতিয়া প্ৰথম টেট পাতিছিল, সেই টেটত 52,000 প্ৰাৰ্থীয়ে উত্তীৰ্ণ হৈছিল, 3,52,000 ছাত্ৰ ছাত্ৰী কেণ্ডিডেটৰ ভিতৰত। তাৰ ভিতৰত 32,000 আছিল নিম্ন প্ৰাথমিকৰ আৰু 20,000 আছিল উচ্চ প্ৰাথমিকৰ। আৰু মাননীয় মন্ত্ৰীৰ নিৰ্দেশত বিভিন্ন সময়ত যেতিয়া আবেদন প্ৰক্ৰিয়া দিছিল, সেই 12 জনৰ পৰা সেই আবেদন প্ৰক্ৰিয়াত বিভিন্নজনে সেই নিযুক্তি পাই চাকৰিত বৰ্তমান সময়লৈকে কৰ্মৰত হৈ আছে। তাৰ ভিতৰত আমাৰ আজিৰ তাৰিখলৈ 1200-1000 কেণ্ডিডেট বঞ্চিত হৈয়ে থাকিল। আমাৰ 1500-1600 কেণ্ডিডেট আছিল বিগত সময়ছোৱাত, যিখিনি এডভাৰ্টাইজমেণ্ট দিয়া হৈছে 2020 চনৰ 5 ফেব্ৰুৱাৰী বা তাৰ আগৰ 19 অক্টোবৰত এটা নিযুক্তি দিয়া হৈছিল, সেই নিযুক্তিখিনিত আমাৰ এই 1500 কেণ্ডিডেটৰ ভিতৰত বিভিন্ন পৰ্যায়ত হিন্দী শিক্ষক হিচাপে 1 শতাংশ আৰু 1 শতাংশ লেংগুৱেজ টিচাৰ হিচাপে তেওঁলোকে টেটত পুনৰ আবেদন কৰি লেংগুৱেজ টিচাৰ বা হিন্দী শিক্ষক হিচাপে তেওঁলোকে কৰ্মৰত হ'ল, তেওঁলোকে নিযুক্তি অলৰেডি পালে। কিন্তু আজিৰ তাৰিখলৈকে 1000জন কেণ্ডিডেট নিয়োগ বঞ্চিত হৈয়ে থাকিল। সেই 2012 চনতে টেট পাছ কৰি আজিলৈকে নিয়োগ বঞ্চিত হৈ থাকিল। ইয়াতকৈ দুখৰ খবৰ আৰু কিবা থাকিব পাৰেনে? মই সেইবাবেই এই গুৰুত্বপূৰ্ণ দিশসমূহ সকলোৱে যাতে জানিব পাৰে তাৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। চৰকাৰে যিটো 1 লাখ চাকৰি দিয়াৰ আঁচনি হাতত লৈছে, খুব সুন্দৰ পদক্ষেপ, আমাৰ নিবনুৱা যুৱক যুৱতীৰ কাৰণে এটা আশাৰ বতৰা লৈ আহিছে। মই তাৰ বাবে চৰকাৰখনলৈ অশেষ ধন্যবাদ জনাইছোঁ। কিন্তু তাৰ মাজৰ যিখিনি দিশ মই আশা কৰিম,
পৰৱৰ্তী সময়ত চৰকাৰে যিধৰণে বিভিন্ন বিভাগত বিভিন্ন কমিটি গঠন কৰি খালী পদসমূহ পূৰণৰ বাবে ব্যৱস্থা কৰি খালী পদসমূহৰ ইনকোৱাৰী কৰিছে, বিষয়াসমূহক খালী পদ কিমান আছে সেইখিনি ইনভেষ্টিগেশ্যন কৰি সেইখিনিৰ হিচাপ লৈছে। ঠিক তেনেকৈ চৰকাৰে যাতে এই মই যিখিনি দিশ ক'বলৈ গৈ আছো সেই দিশখিনি যাতে চৰকাৰে পৰৱৰ্তী সময়ত বিভিন্ন মানুহৰ জৰিয়তে দৃষ্টি নিক্ষেপ কৰে, যাৰ বাবে আমাৰ নিচিনা বা যি 1000 কেণ্ডিডেট বাৰে বাৰে আবেদন কৰাৰ ফলত টেটৰ দৰে এটা নিকা ভাৱমূৰ্তিৰ সেই পৰীক্ষাটোত যিসকলে নিয়োগ হৈছে অলৰেডি কৰ্মৰত হৈ থকা সেইসকলৰ মাজত সেইসকলে যাতে পুনৰ আবেদনখনত এপ্লাই কৰিব নোৱাৰে, এপ্লাই কৰাৰ বা আবেদন কৰাৰ সুযোগ নাপায় সেইখিনি যাতে চৰকাৰে অকণমান দৃষ্টিগোচৰ কৰে। মোৰ প্ৰধান মানে দিশ হৈছে সেইটো যে 1,00,000 চাকৰি চৰকাৰে যেতিয়া ঘোষণা কৰিছে সেই 1,00,000 চাকৰি মোৰ মতেদি ফ্ৰেছ কেণ্ডিডেটে পাব লাগে। ফ্ৰেছ একেবাৰে চাকৰি নোহোৱা একেবাৰে নিবনুৱা শিক্ষিত নিবনুৱাই সেই 1,00,000 চাকৰিৰ সুযোগ পাওক, এই কথাটো যাতে চৰকাৰে অকণমান হলেও দৃষ্টিগোচৰ কৰে বা আমাৰ সচেতন মহলে বা বিভিন্ন বিভাগৰ কৰ্মৰত বিষয়াসকলে এই বিষয়টো অলপ হলেও দৃষ্টি নিক্ষেপ কৰে, যাৰ বাবে যাতে বাৰে বাৰে আমাৰ নিচিনা এনেকৈ কেণ্ডিডেটে বঞ্চিত হৈ ৰব নালাগে। আৰু এনেকৈ যেতিয়া বঞ্চিত হ'ব বাৰে বাৰে শিক্ষাৰ নিচিনা বিভাগ এটাত দুৰ্নীতি বা শিক্ষাৰ নিচিনা বিভাগ এটাত কেছৰ কিছুমান মাধ্যম অহৰহৰ চলি গৈ থাকিব, নিকা কেতিয়াও নহয়। গতিকে যদিহে বিভাগসমূহ নিকা কৰিব লাগে, মোৰ দৃষ্টিত মোৰ ধাৰণা হিচাপে মই কথাখিনি কৈছোঁ, কাৰোবাৰ মতে হয়তো নহ'বও পাৰে আৰু কাৰোবাৰ মতে যদি হয় মই নিশ্চয় ভাবিম যে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে, সচেতন মহলে এই বিষয়টোৰ ওপৰত দৃষ্টিগোচৰ কৰিব পাৰে বা চৰকাৰেও এই বিষয়টোত দৃষ্টি নিক্ষেপ কৰি আমাৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীখিনিৰ কাৰণে এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰি এই 1,00,000 চাকৰি যাতে ফ্ৰেছ কেণ্ডিডেটে পাব পাৰে সেই ব্যৱস্থাটো যাতে চৰকাৰে কৰে, তাৰ কাৰণে আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। সেই উদ্দেশ্যে মই পুনৰ ক'ম, 1,00,000 চাকৰি পাওক এইটো চৰকাৰৰ সুন্দৰ পদক্ষেপ, মই আদৰণি জনাইছোঁ, আমাৰ প্ৰতিজন শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে আদৰণি জনাব এনেকুৱা পদক্ষেপক। তাতে কথা হ'ল যে এই 1,00,000 চাকৰি যাতে কোনো ধৰণৰ চাকৰিত মকৰল হৈ নথকা কেণ্ডিডেটেহে এই চাকৰিৰ সুবিধাটো লাভ কৰিব পাৰে। ইয়াৰ ভিতৰত মই আৰু এটা কথা ক'বলৈ বিচাৰিম, টেটৰ আবেদনৰ ভিত্তিত যিসকল কৰ্মৰত হৈছিল তেওঁলোকক মই এটা কথা ক'ম, আমি একেই সতীৰ্থ আছিলোঁ, 2012 টেট উত্তীৰ্ণ আমি সতীৰ্থ আছিলোঁ, তেওঁলোকে সেই বঞ্চিতসকলৰ কথা এবাৰ নাভাবিলে, যদিহে আমাৰ নিচিনা এই দুৰ্ভগীয়া টেট বঞ্চিতসকলৰ কথা তেওঁলোকে ভাবিলেহেঁতেন তেওঁলোকে নিজৰ ঘৰৰ কাষত চিটটো ল'বলৈ বা এটুকুৰা ভাল ঠাই পোৱাৰ বাবে বাৰে বাৰে তেওঁলোকে আবেদন কৰি আমাৰ নিচিনা এই দুৰ্ভগীয়াসকলক সেই চাকৰিটোৰ পৰা বঞ্চিত কৰি নাৰাখিলে হয়। মই তেওঁলোকৰ ওপৰতো ধিক্কাৰ দিছোঁ, কাৰণ একেই সতীৰ্থ হৈ শিক্ষিত হৈ এজনে আনজনৰ দুখ দুৰ্দশা নুবুজি যিটো পৰ্যায় যিটো অৱস্থালৈ আনিলে, এতিয়া আপোনালোকে এবাৰ চাব বহু সংখ্যক নিবনুৱাৰ টেট বঞ্চিত নিবনুৱাৰ 2012 টেট পাছ কৰা বহু সংখ্যক লোকৰ এতিয়া বয়স উকলি গ'ল, তেওঁলোকে আৰু চাকৰিত এপ্লাই কৰিব নোৱাৰে আৰু চাকৰি নাপায়ো। আৰু এতিয়া যি 1,000 কেণ্ডিডেট আছে তাৰ ভিতৰত বহু সংখ্যকৰে বয়স আজি যাওঁ কালি যাওঁ হৈ আছে, গতিকে তেওঁলোকে আজিৰ তাৰিখত হয়তো বয়স আছে এপ্লাই কৰাৰ, অহা বছৰ 2022 হয়তো তেওঁলোকৰ সেই বয়সখিনি উকলি যাব, যাৰ বাবে তেওঁলোকে এটা চাকৰি পোৱাৰ পৰা চিৰজীৱনলৈ বঞ্চিত হৈ ৰ'ব। টেটৰ দৰে এটা গুৰুত্বপূৰ্ণ পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হৈও DL-ED পাছ কৰিও বা যিখিনি চৰকাৰে ধৰি দিয়া নীতি নিৰ্দেশনা সকলো সম্পূৰ্ণ কৰিও তেওঁলোকে টেট চাকৰিৰ দৰে এটা মানে পদ ল'ব নোৱাৰিলে, চিৰদিনৰ বাবে তেওঁলোকে সেই চাকৰিটো হেৰুৱাব লগা পৰ্যায় সেইসকলৰ কাৰণেও হৈছে, যিসকলে টেটত চাকৰি কৰি থকাৰ পিছতো তেওঁলোকে নিবনুৱা মানে বঞ্চিতসকলক নিবনুৱা বাৰে বাৰে কৰিবৰ কাৰণে বাৰে বাৰে বঞ্চিত কৰিবৰ কাৰণে তেওঁলোকে পুনৰ আবেদন কৰে, যাৰ ভিত্তিত বঞ্চিতসকল সদায় বঞ্চিত হৈ ৰ'ল আৰু
পোৱা সকলে বারে বারে পাই থাকিলে আর পোৱা সকলে যে বারে বারে পাই থাকিলে তাতে কিন্তু এনেকুৱা হৈছে যে সরকারের সেই অঙ্কত সরকারে যেটো চাকরির সংখ্যা ধরেছে 1,00,000 নিযুক্তি দিল 50,000 নিযুক্তি দিল সেই 50,000 বা 1,00,000 নিযুক্তি সেয়া সকলোখিনি ফ্রেশ ক্যান্ডিডেট কেতিয়াও নহয় কোনো বছর বা কোনো মাহতেই ফ্রেশ ক্যান্ডিডেট 1,00,000 বা 50,000 সরকারে নিযুক্তি কেতিয়াও দিয়া নাই নিযুক্তি সেই সকলের হয়েছে যখন পাই আছে পাই থকা সকলে বারে বারে আবেদন করেছে আর বারে বারে তেওঁলোকেই পাইছে কারণ তেওঁলোকৰ নম্বর বেশি বা তেওঁলোকৰ যিখিনি লাগে সেইখিনি প্রয়োজনতকৈ বেশি আছে কিন্তু যিসকলৰ নম্বর অলপ কম সেই নম্বর কম প্রার্থী সকলে সদায় বঞ্চিত হয়ে থাকিলে তেওঁলোকে চাকরি নাপালে গতিকে মই অহা যিটো 1,00,000 চাকরি আর বর্তমান সরকার এই শীর্ষক কথাটোর যিখিনি মই আলোচনা করিলো এইখিনি ভিত্তিত বর্তমান সরকারখনে যাতে এই 1,00,000 চাকরির যিটো প্রয়াস হাতত লৈছে এই চাকরিখিনি যাতে বর্তমান শিক্ষিত নিবনুয়া যুবক যুবতী সকলের ভিতর ফ্রেশ ক্যান্ডিডেট একবারে ফ্রেশ ক্যান্ডিডেটে যাতে সেই নিযুক্তি পাবলৈ সক্ষম হয় তেওঁলোকৰ ঘরখন যাতে রক্ষা পড়ে তেওঁলোকৰ লড়া ছোৱালীর কারণে যাতে ভাল হয় ভবিষ্যৎ ভাল হয় তেওঁলোকৰ চাকরিটোয়ে যাতে তেওঁলোকৰ জীবনৰ ভবিষ্যৎ উজ্জ্বল করব পারে মনোকামনা পূর্ণ করব পারে এখন সংসার চলাব পারে এটা পরিয়াল চলাব পারে ঠিক সেই কথাটো দৃষ্টি নিক্ষেপ করে যাতে 1,00,000 কেবল ফ্রেশ ক্যান্ডিডেটেহে চাকরি পায় সেই কথাটো মই সরকারক করজোরে প্রার্থনা জানাম হাতজোর করিম সরকার বিভিন্ন বিষয়ার জড়িয়ে এই বিষয়টি অল্প যাতে দৃষ্টিগোচর করায় যাতে পোয়া সকলে পাই থাকিব নোৱাৰে যেহেতুকে এই 1,00,000-ৰ ভিতৰত শিক্ষা বিভাগত অধিক সংখ্যক নিযুক্তি হব বলে কম পোৱা গৈছে পুনৰ যাতে সেই আবেদন করা সকলেই আবেদন করার সুযোগ নাপায় তার কারণে আবেদনখন দিলে যাতে সরকারে একটা গাইডলাইন বান্ধি দিয়ে যে তাত কর্মরত শিক্ষকসকলৰ এপ্লাই করার সুযোগ নাই বা কর্মরত শিক্ষকসকলে তাত এপ্লাই করিব নোৱাৰে এনেকুৱা এটা যদি গাইডলাইন দিয়ে মই ভাবো শিক্ষা বিভাগত এইবার বহুখিনি ফ্রেশ ক্যান্ডিডেট নিযুক্তি পোৱাৰ সম্ভাৱনা দেখা দিব আৰু শিক্ষা বিভাগত মানে যিখিনি খালি পদ আছে সম্পূৰ্ণকৈ পূৰণ কৰিব পাৰিব মই এটো ন দি কব পাৰো কাৰণ যোৱা কিছু সময়ত দেখা গৈছে যদি 6,000টা পোষ্ট খালি আছে 6,000টা খালি পোষ্টৰ বিপৰীতে প্ৰাৰ্থীয়ে আবেদন কৰে সেই প্ৰাৰ্থীয়ে আবেদন পোৱাখিনিয়ে যেতিয়া বারে বারে কৰি থাকে নোপোৱাসকলে বারে বারে বঞ্চিত হয় যাৰ ফলত কি হয় সেই 6,000টাৰ ভিতৰত কেৱল 3,000টা বা 4,000টা পোষ্টহে পূৰ্ণ হবলৈ সক্ষম হয় বাকী 2,000টা বা 1,000টা পদ অপূর্ণ হয়ে থাকি যায় যোৱা সময়ছোৱাত মই সেইটো দেখিছো গতিকে মই সরকারক এটো আবেদন জনাম পুনৰ আবেদন জনাইছো আপোনালোকে যোনে ভিডিওটো চাই আছে আপোনালোকে যাতে ভিডিওটো শেয়ার করে যিমান পাৰে শেয়ার কৰক আপোনালোকে সকলোৱে নিবনুৱা সকলে যাতে সম্পূৰ্ণ ফ্ৰেশ ক্যান্ডিডেট নিবনুৱা সকলেহে যাতে এই 1,00,000 চাকৰিৰ সুযোগ লাভ কৰিব পাৰে 1,00,000টা ছাত্র ছাত্ৰীৰ ভৱিষ্যৎ সুন্দৰ হয় কপাল ফুলে আপোনালোকৰ ঘৰ সংসাৰ সুন্দৰ হয় সেই কারণে মই মোৰ ফালৰ পৰা মই বিনম্র অনুরোধ জনাইছো সরকারক আপোনালোকেও ভিডিওটো শেয়ার করব যাতে সকলোৰে কারণে এই ভিডিওটো উপকৃত হয় ধন্যবাদ।